আমি প্যাসেঞ্জারের লোক গেছিলো 4টার তারিখে গুয়াহাটি জিএমসির লোক গেছিলো। তো তাতে 4টার তারিখে ভর্তি হওয়ার পিছত 7টার তারিখে ব্লাড রিপোর্ট আনিব যাওঁতে মানুহটো নোহোৱা হৈ গৈছে। বিচাৰিছো বহুত পোৱা নাই, মানুহজনৰ জিভাটো কাটা গৈছিল, তাকে চিলাবৰ কাৰণে লৈ যোৱা গৈছে। মেডিসিন বিভাগত আছিল, থাৰ্ড ফ্লোৰ, তাতে এডমিট কৰা গৈছিল, থাৰ্ড ফ্লোৰ বেড নম্বৰ 165 আছিল। মানুহজন কেনেকৈ ঘূৰাল এতিয়া আমিও ভালকৈ গমেই নাপালোঁ। এতিয়া ধৰিবৰ চেষ্টা কৰিছিলোঁ ফাৰ্ষ্টতে, তাৰপিছত এই টাইমত আৰু আমি ধৰি কিনে ভালকৈ লৈ গৈছিলোঁ। এতিয়া আমি মেডিচিন ব্লাড ৰিপৰ্ট আনিব যাওঁতে এতিয়া কেনেকৈ নোহোৱা হৈ গ'ল এতিয়া আমি নিজেই গমেই নাপাওঁ ভালকৈ। এই বিষয়ে জি এম চি এইচ কৰ্তৃপক্ষক জনোৱা হৈছিল নে? জনা হৈছিল, জনা হ'লেও কি কৰিবি, ইহঁতে ভালকৈ বিচাৰৰ দায়িত্বই লোৱা নাই। আমি নিজাই ইমান বিচাৰিলোঁ এদিন দুইদিন, এতিয়া কি কৰিবি। ভঙাগড় আৰক্ষী চকীত জনোৱা হৈছিল নেকি? জনা গৈছিল, ডাক্তৰো জনা গৈছিল, এতিয়া থানাটো জনাই আহিলোঁ। কি কয় তেওঁলোকে? তেওঁলোকে কৈছে আমি যিখিনি পাৰোঁ আমাৰ মতে কৰিম, এতিয়া ভালকৈ এনেদৰে দায়িত্ব লৈ নল'লে আমিতো এইটো নাজানো। আজি কিমান দিন হ'ল? আজি কিমান, আজি 9 তাৰিখে হৈ গ'ল, এতিয়া বৰ্তমান 7 তাৰিখে মানুহটো নোহোৱা হৈ গৈছে হৈ গ'ল। এতিয়া মানুহটো 7 তাৰিখে ঘূৰাই গৈছে, এতিয়া মানুহটো বা কি হৈছে ভালকৈ গমেই পোৱা নাই। এতিয়া নিউজৰ জৰিয়তে, এতিয়া এইটো নিউজৰ জৰিয়তে যেতিয়া যদি বিচাৰি দিয়ে এতিয়া বহুত ভাল লাগি যাব। এতিয়া মানুহকেইটাতো বহুত চিন্তা কৰি আছে যে কেনেকৈ পাম, কেনে চাহাৰাত বিচাৰি পাম, এতিয়া এইটোৱে বিচাৰি আছে। তার পুলিশ থানা জনা গেছে, জনা গেছে মেডিকেল থানা এক্সন লওয়া নাই পুলিশ, পুলিশ গুলা জনাইছে আমি কাম করবো।